शिवसागर दिखौ नईर व्यापक खहनिया भाबुकी सृष्टि करिसे ऐतिहासिक रंगघर आरु तलातल घरलै राज्यर भिन्न प्रान्तत संहारी रूप धारण करिसे बसरर द्वितीयटो बाने ब्रह्मपुत्रर लगते उफंदी उठिसे राज्यर आन आन नद नदी समूह क्रमात जलपृष्ठ बृद्धि पाइछे दिखौ नईर बाढ़नी पानी प्रति बसरे तांडवर सृष्टि करि आहिसे शिवसागरर ऐतिहासिक मेटेका अंचलत मेटेका माजगांव अंचलत दिखौ नईर गराखहनियाय अंचलबासीर माजत सृष्टि करिछे बृहत भाबुकी সংকটৰ আশংকা কঢ়িয়াই আনিছে শিৱসাগৰৰ ঐতিহাসিক জয়সাগৰ অঞ্চলৰ লগতে পুৰাতাত্ত্বিক সম্পদ ৰংঘৰ আৰু তলাতল ঘৰলৈ প্ৰতিবছৰে অঞ্চলবাসী ৰাইজে দিখৌ নৈৰ গৰাখহনীয়াৰ বিজ্ঞানসন্মত স্থায়ী সমাধানৰ বাবে জিলা প্ৰশাসনৰ লগতে বিভিন্ন বিভাগসমূহক আবেদন নিবেদন কৰি আহিছে যদিও প্ৰতিশ্ৰুতিৰ বাদে পোৱা নাই একো চৰকাৰে হওক বিভাগীয় কৰ্তৃপক্ষই হওক ক্ষীৰতী গাইৰ দৰে মথাউৰিবিলাক ব্যৱহাৰ কৰি থকা দেখা গৈছে প্ৰকৃততে প্ৰতি বছৰে বানপানী আহিব সিহঁতি মথাউৰিটোৰ নামত লাখ টকা ইছ্যু কৰিব ইছ্যু কৰি তাৰ 20-30 হাজাৰ টকা কাম কৰিব বাঁহ বেত বান্ধি তাৰপাছত নাই কোনো স্থায়ী সমাধানৰ কথা নাই আমাৰ এই মথাউৰিটো যদি ভাগিবলৈ হয় এই মথাউৰিটো ভাগিলে আমি বাৰে বাৰে কৈ আছোঁ প্ৰশাসনক বাৰে বাৰে বিভাগীয় কৰ্তৃপক্ষক কৈ আছোঁ যে ঐতিহাসিক কীৰ্তিচিহ্ন ৰংঘৰ তলাতল ঘৰৰ পৰা আদি কৰি সকলোবিলাক পানীৰ তলত থাকিব তথাপিতো কিন্তু তেওঁলোকৰ গা লৰা নাই আমি সংবাদ মাধ্যমৰ যোগেদিও কৈছোঁ এপ্লিকেশ্যন কাগজ আবেদন পত্ৰত গোটেই গাঁৱৰ ৰাইজে চহী কৰি দিছোঁ তথাপিতো কিন্তু কোনো তেওঁলোকৰ গা লৰা নাই আমাৰ যেতিয়া বানপানী হয় বানপানী হোৱাৰ পিছত যেতিয়া মথাউৰিটো খহে তাৰপিছতে ইয়ালৈ ইঞ্জিনিয়াৰ আহিব ইঞ্জিনিয়াৰ আহি পেলাই কয় যে আপোনালোকৰ এইটো এষ্টিমেটটো ধৰি থৈছোঁ এইবাৰ হৈ যাব লাগে এনেকৈ কৈ পেলাই যদি আমি মানুহখিনিয়ে কওঁ বা মানুহখিনিয়ে যেতিয়া এপ্লিকেশ্যন দিওঁ তেওঁৰ কথা সেয়াটাই যে আমি এষ্টিমেটটো ধৰি থৈছোঁ এষ্টিমেটৰ মতে এতিয়া কাম হৈ যাব এইবাৰ আপোনালোকে আৰু চিন্তা কৰিব নালাগে তাৰপিছত দেখিব আপুনি যেতিয়া অৱস্থাটো বেছি শোচনীয় হৈ গ'ল মথাউৰিটো ফাটিছে বা মথাউৰিটো বেছিকৈ মাটি খহিবলৈ লাগিছে তেতিয়া কালি এতিয়া যোৱাকালি দেখিছোঁ আমি এখন জেচিবি আনিছে জেচিবিনে ইফালৰ মাটিটো সিফালেও দি দিছে এইটোতো এটা কোনো স্থায়ী সমাধান নহয় কাৰণ ইয়াৰে মাটি ইয়াৰে কোমল মাটিটো ইয়াতে দি দিছে সেইটো কি সমস্যা সমাধান হ'ল তাকোৱে বৰষুণৰ দিনত গতিকে এইটো যদি আমি এটাই কম মই এটাই কওঁ যে এখন মানে এই মথাউৰিটোক এটা বিভাগীয় কৰ্তৃপক্ষ হওক বা চৰকাৰী ফালৰ পৰাই হওক এটা ক্ষীৰতী গাই হিচাপে ব্যৱহাৰ কৰিছে প্ৰশাসনকতো বাৰে বাৰে জনোৱা হয় প্ৰশাসনক প্ৰতি বছৰে জনোৱা হয় যে আমাৰ মথাউৰিটো এনেকুৱা এনেকুৱা অৱস্থা হৈছে আৰু আপোনাক অতি দুখেৰে জনাওঁ যে আপুনি এতিয়া যিটো মথাউৰি থিয় হৈ আছে সেইটো এটা নতুন মথাউৰি সেইটো হয়তো 2007 চন মানত বনোৱা হৈছিলে নেকি ন 2007 নে 2013 এনেকুৱাত বনোৱা হৈছে চাগে তাৰোপৰি আপোনাৰ আগৰ মথাউৰিটো আছিলে নদীৰহে মাজভাগত আছিলেগৈ বোলে আমিতো দেখাই নাই বাৰু তাৰপিছতে পুৰণা মথাউৰি হিচাপে এই দাদা থিয় হৈ যিডোখৰত আছে সেইডোখৰে পুৰণা মথাউৰি বাকী পুৰণা মথাউৰি বুলিবলৈ নাই মুঠতে তেওঁলোকৰ এটাই কাম যে পানী বাঢ়ি আহিছে পানীটো বাগৰিছে বস্তা দুটা দিব লাগে মাটিটো কিবা এটা যদি খহি গৈছে জেচিবি এখন আনি ইফালৰ মাটিটো ইফালে দি দিব লাগে নহ'লে ছাইডৰ কাৰোবাৰ ঘৰৰ যদি মাটি আছে তেওঁলোকক ৰিকুৱেষ্ট কৰি তাৰ পৰা মাটিটো কাটি পেলাই লাহেকৈ দি দিলে কিন্তু সেই মাটিৰ পইচা তেওঁলোকে নাপায় সেই মাটিৰ পইচা তেওঁলোকে নাপায় তেওঁলোকক ক'ব কি এইটো ENDৰ মাটি কিবা মাটি বুলি কৈ পেলাই সেই মাটিটো ৰাখি থয় কিন্তু এইটোতো কোনো স্থায়ী সমাধান নহয় ন আপোনাৰ প্ৰত্যেক বছৰে যদি এনেকৈয়ে হৈ থাকে লাহে লাহে এইবাৰে মই কৈছোঁ যদি ইয়াৰ পিছৰ পৰা এটা বানপানী আহিবলৈ হয় তাৰ পাছত কিন্তু আপুনি আহি পেলাই এইটো এইডোখৰত থিয় হৈ থাকিবলৈ নাপাব শিৱসাগৰ জিলা প্ৰশাসন জলসম্পদ বিভাগ আৰু জনপ্ৰতিনিধিসকলৰ চৰম উদাসীনতাত ক্ষোভিত অঞ্চলবাসীয়ে এইবাৰ গৰাখহনীয়াৰ স্থায়ী সমাধান নাপালে অনাগত দিনত কোনো ৰাজনৈতিক দল সংগঠন আৰু চৰকাৰী বিভাগৰ লোকক উক্ত অঞ্চলত প্ৰৱেশ কৰিবলৈ নিদিয়াৰ হুংকাৰ প্ৰদান কৰিছে আৰু এইবাৰ আমি ৰাইজে এটা সিদ্ধান্ত গ্ৰহণ কৰিছোঁ যি চৰকাৰেই নহওক বৰ্তমানতো বিজেপি শাসনত বিজেপি চৰকাৰ অনাগত দিনত আমি কিন্তু যদি সোনকালে অতি সোনকালে যদি এইটো অত্যাধুনিক পদ্ধতিৰে আমাৰ ইয়াৰ স্থায়ী সমাধান নকৰে আমি বিজেপি চৰকাৰক ইয়াত নিৰ্বাচনী প্ৰচাৰ কৰিবলৈ আহিবলৈ নিদিওঁ আমি নিষিদ্ধ ঘোষণা কৰিম গাঁৱত কোনো চৰকাৰী মানুহক নিদিম আহিবলৈ ইয়াত নিৰ্বাচনৰ সংক্ৰান্তত সিহঁতি ভোট বিচাৰি আহিব মথাউৰি বনাই দিম বুলি ক'ব ৰাস্তা বনাই দিম বুলি ক'ব ইটো কৰি দিম বুলি ক'ব কিন্তু কোনো কাম নকৰে গতিকে এইবাৰ আমাক আগতীয়াকৈ কৰি দিব লাগিব আগতীয়াকৈ যদি আমাৰ ইয়াৰ ব্যৱস্থা নকৰে আমি কেতিয়াও কিন্তু এইবাৰ আমি এইবাৰ পোনপটীয়াকৈ বিজেপি চৰকাৰকে নিষিদ্ধ কৰিম
ভিডিঅ' জাৰ্ণেলিষ্ট মুন্নাৰ সহযোগত শিৱসাগৰৰ পৰা সৈয়দ মুস্তাকুৰ ৰহমানৰ ৰিপৰ্ট হৰাইজন।